নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ মোৰ আকৌ আজি নতুন এটা ভিডিঅ'ত। বেছি দেৰি নকৰাকৈ বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। টাইটেল আৰু থাম্বনেইল চাই গম পাইছেই যে মোৰ যোৱাকালি বহুত ডাঙৰ এটা মানে এক্সিডেণ্টৰ পৰা বাচিলোঁ বুলি ক'ব লাগিব আৰু। মানে লাগ ভাল আছিলে, চবেই কয় যে ভাল কৰ্ম কৰাৰ কাৰণে বাচিলোঁ আৰু। তাৰ কাৰণে বন্ধুসকল আজি আপোনালোকৰ মাজত জীয়াই থাকি মানে ব্লগটো বনাব পাৰিছোঁ আৰু। আৰু বন্ধুসকল ডান্সাৰ ভাই আহিছে, মানে ঘৰত চাহ দিছে, তাত খাই আছে। আৰু আপোনালোকে নাভাবিব যে ই অহা নাই, লগৰ হিচাপে যিহেতু আহিছে বহুত ভাল লাগিছে, মানে ইও আহিছেগৈ। আৰু এতিয়া তাৰপিছত মানে এইটো ক'ত ক'ত দুখ পাইছোঁ মানে বন্ধুসকল, এই ভৰিটো এই জেগাটোত ফুলিছে, তাৰপিছত এই ছাইডত দুখ পাইছোঁ, বুকুত দুখ পাইছোঁ, মানে তাৰপিছত এই হাতটো দেখিব পাৰিছে, বগা বগা বেণ্ডেজ লাগি আছে আৰু গম পাইছেই। মানে মুঠতে ইঞ্জিয়ৰ্ড, মানে বহুত জেগাতে ইঞ্জিয়ৰ্ড হৈছে। এতিয়া গৈ পেলাই মানে ফাৰ্মাচিত যাম, ফাৰ্মাচিত গৈ মানে চিটি স্কেন কৰাব লাগিব আৰু, কি হৈছে কি হোৱা নাই তাত গৈ পেলাই গম পোৱা যাব এতিয়া। তাৰপিছত এতিয়া মায়ে ভাত খাই আছে, ময়ো ভাত পানী খালোঁ আৰু, বিষায় মানে, তথাপিও কি কৰোঁ আৰু, যাবতো লাগিবই ন। এতিয়া ফটাফট ৰেডি চেডি হৈ মেলি তাৰপিছত গৈ থাকোঁ আৰু। এ ফিউ মোমেন্টছ লেটাৰ আৰু বন্ধুসকল এতিয়া মানে নতুন মেডিকেলটো পালোঁ আৰু, এই ওচৰতে আছে। আৰু ডান্সাৰো আহিলে, মানে বহুত ভাল লাগিছে আজি অহাৰ কাৰণে। থেংক ইউ দেই, বহুত বহুত থেংক ইউ। বন্ধুসকল জাষ্ট মানে নতুন মেডিকেলৰ পৰা গৈ আহিলোঁ, এক্সৰেটো কৰা হ'ল মানে, তাৰপিছত কালি ৰিপৰ্টটো দিবগৈ আৰু। আৰু কেনেকুৱা কি এক্সিডেণ্ট হ'ল মানে এতিয়া কৈ আছোঁ। মানে বন্ধুসকল এনেকুৱা হ'ল, মানে মই ভেকেঞ্চি এটাৰ কাৰণে মানে এপ্লাই কৰিব মানে গৈছিলোঁ আৰু, তাত চিভিটো দিব গৈছিলোঁ। তাৰপৰা অহা সময়ত মানে কি হ'ল, পাছফালৰ পৰা মানে এটা ফুল স্পীডত মানে পুৰা বাইক আহি মোক খুন্দিয়াই দিলে। মানে ভুলটো মোৰ গাত নাছিলে আৰু, মানুহটোৰ গাতে আছিলে। তাৰপিছত কি হ'ল, খুন্দিয়াই দিয়াৰ পাছত মানে মই কমেও বহুত দূৰলৈ চুচৰি গ'লোঁ। মানে চুচৰি যোৱাৰ পাছত কি হ'ল বন্ধুসকল, অলপ মানে একোৱেই মানে অলপ বেহুচ টাইপ হৈ গৈছিলোঁ আৰু। তাৰপিছত কি হ'ল, তাৰপিছত মানে ফোনটো যেন তেন ফোনটো লৈ মেলি তাৰপিছত ফোন কৰিলোঁ ঘৰত, মাহঁতক ক'লোঁ। তাৰপিছত মাহঁতক কোৱাৰ পাছত মানে পুৰা টেনচন হৈ গ'ল আৰু, কি হৈছে কি হোৱা নাই একো মানে খবৰে নাই বুলি। তাৰপিছত পুলিচ আহিলে, পুলিচ আহি তাৰপিছত লৈ গ'ল আৰু, মোকো লৈ গ'ল। তাৰপিছত এনেকুৱা হ'ল বন্ধুসকল, যোনটো মানুহটো তলত যে গিৰি আছিলে ন, মই মানে একচুৱেলি উঠাবই পৰা নাই, মানে মোৰ নিজৰে অৱস্থা বেয়া ন। তাৰপিছত কেইজনমান মানুহ আহিছে, তাৰপিছত যেন তেন মানুহটোক টানি উঠাই লৈ আনি তাৰপিছত মেডিকেলত লৈ গ'ল তাকো। এতিয়া মানে মানুহটো এডমিট হৈ আছে আৰু। আৰু বন্ধুসকল এটা কথা মানে দেই, মানুহটোৱে মানে ক'লে তাৰপিছত যে মানে তাৰ পৰিয়ালৰ যে কেছ দিব মানা কৰিছে আৰু। তাৰপিছত ক'লে যে এনেকৈ যদি কিবা মানে তেনেকৈ বিশেষ বেয়াকৈ যদি দুখ চুখ পাইছোঁ মানে ট্ৰিটমেণ্টটো কৰাই দিব বুলি কৈছে আৰু। তাকে আৰু, এই হ'বলগীয়া হৈ গ'ল আৰু ন, কি কৰিম আৰু, এতিয়া উপায়ো নাই। তাৰপিছত মাও মানে বহুত কান্দিছে আৰু। আৰু কি হ'ল বন্ধুসকল, এনেকুৱা হ'ল মানে এতিয়া মোক য'তে ত'তে যাবও নিদিয়ে। তাৰপিছত এনেকুৱা হ'ল, এতিয়া ক'ৰবাত গ'লে মানে মোৰ পিছে পিছে গৈ থাকিব মানে, এনেকুৱা হ'ল। আৰু এটা ল'ৰা ন, ভয় খাব এইটো চবেই। আৰু বন্ধুসকল কি হ'ল, মায়ে মানে ইমানেই দুখ কৰিছে, ইমানেই দুখ কৰিছে আৰু ইমানেই কান্দিছে, মানে মই বহুতখিনি বুজালোঁ মানে মাক, ক'লোঁ যে কান্দিব নালাগে, মই এতিয়া ঠিক আছোঁ। কেলৈকে এটা চিন্তা হৈ যায় ন, যিমান হ'লেও মানে এটা মৰম থাকে। এতিয়া মোক কৈছে তই ক'তো যাব নালাগে, ক'তো কিবা কৰিব নালাগে, দোকানটোৱে চম্ভাল আৰু ঘৰতে এনেকৈ ব্লগিং বনাই থাক নৰ্মেলি। তাৰপিছত এইটোৱে আৰু, এনেকৈ কৰি থাক আৰু বুলি ক'লে আৰু, তই য'তে ত'তে যাব নালাগে। আৰু এতিয়া পৰা মোকতো ওলাবতো নিদিবতো নিদিব, এতিয়া উপায় নাই আৰু, কি কৰিম ন, কথাটো শুনিবই লাগিব আৰু। যি হ'ল হ'ল আৰু, এইটো ভগৱানৰ কৃপাত যে বাচিলোঁ। আৰু জেগাটো ইমানেই বেয়া, মানে প্ৰায় আগতেও বহুতকেইটা এক্সিডেণ্ট হৈছে, কোনেও বাচা নাই আজিলৈ। মই যে কেনেকৈ বাচিলোঁ এইটো মই নিজেই ক'ব পৰা নাই মানে। হয়তো মই ভাল কিবা কৰ্ম কৰিছোঁ, তাৰ কাৰণে ভগৱানে মোক জীয়াই ৰাখিছে আৰু আপোনালোকৰ মাজত। আৰু বন্ধুসকল এইফালে মানে দুপৰীয়াৰ খানা বনি আছে, ইয়াত ডিমৰ চব্জি বনাই আছে, এইফালে মছলা চছলা গোটেই পিচিছে আৰু, ভণ্টিয়ে বনাব মানে। আৰু ইয়াত এয়া চাবা আলু ফ্ৰাই আছে, ইমান ডাঙৰ কেৰাহী ন, বনা বনা জলদি বনা, ভোক লাগিছে বহুত, এতিয়া ফটাফট খাব লাগে আৰু। আৰু বন্ধুসকল আজি ভিডিঅ'টো চাই কিবা এটা যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। পুনৰ লগ পাম এটা নতুন ভিডিঅ'তে, টিল দেন টাটা বাবাই। আৰু সোনকালে 5K কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি পেলাই, ৰজত ভাই বুলি চাৰ্চ কৰিব, তেতিয়া মোৰ চেনেলটো পাই যাব। নটিফিকেশ্যন যোনে যোনে পোৱা নাই আৰু, ভাল হৈ লওক। আৰু আপোনালোকৰ আশীৰ্বাদ আৰু মৰম ভালপোৱা সদায় আছে।